নমস্কাৰ গৌতম বুদ্ধই যি ভূখণ্ডত মুখ্যপ্ৰাপ্তি হৈছিল গৌতম বুদ্ধৰ যি ভূখণ্ডত মুখ্যপ্ৰাপ্তি হৈছিল সেই ভূখণ্ড বৰ্তমান বিহাৰত আৰু বিহাৰৰ ৰাজনীতি বিহাৰৰ আগন্তুক নিৰ্বাচনৰ কেন্দ্ৰ কৰিয়েই আজিৰ সাৰাংশ আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে ভয়ংকৰ ক'ভিড পৰিস্থিতিৰ মাজতো বিহাৰ ৰাজ্যখন সাজু হৈছে নিৰ্বাচনৰ বাবে বিধানসভা নিৰ্বাচনৰ বাবে বিধানসভাৰ দুশ তিৰাল্লিছখন আসনৰ নিৰ্বাচন তিনিটা পৰ্যায়ত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আঠাইছ অক্টোবৰত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ তিনি নৱেম্বৰত আৰু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সাত নৱেম্বৰত আৰু ভোটগণনাৰ ফলাফল ইত্যাদি ঘোষণা কৰা হ'ব দহ নৱেম্বৰত বিহাৰৰ নিৰ্বাচনত মূলতঃ এইবাৰ তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা স্পষ্ট হৈ পৰিছে চতুৰ্থ এটা গোট আছে যদিও সেই যুঁটটোৱে সিমান বেছি প্ৰভাৱ বিস্তাৰ নকৰিব বুলি ধাৰণা কৰা গৈছে নীতিশ কুমাৰৰ দল জনতা দল ইউ জনতা দল ইউনাইটেড আৰু বি জে পি হৈছে প্ৰথমটো য'ত এইটো এন ডি এলায়েন্স নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্স শাসক দল এন ডি এ যোটত এন ডি এ য'তটোৰ বিজেপি আৰু জে ডি ইউৰ মাজত আসন বুজাবুজি হৈছে ইয়াৰ ভিতৰত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব এশ দহখন আসনত আৰু বিজেপিয়ে পোৱা এই এশ দহখন আসনৰে আকৌ এঘাৰখন আসন এৰি দিছে বিকাশশীল ইনচাফ পাৰ্টি নামৰ এটা নতুন দলক এই দলটো বিকাশশীল ইনচাফ পাৰ্টি ভি আই পি এই ভি আই পি দলটো আকৌ গঠন কৰিছে এজন মানুহে মুকেশ চাহানী নামৰ এজন মানুহে যিসকলৰ চলচ্চিত্ৰ জগতৰ ভিতৰ চৰাৰ লগত পৰিচয় আছে সেইসকলে নিশ্চয় তেওঁৰ নাম শুনিছে তেওঁ বলিউডৰ এজন বিখ্যাত ছেট ডিজাইনাৰ বহুসংখ্যক বৃহৎ বাজেটৰ কথাছবিত তেওঁ ছেট ডিজাইনাৰ হিচাপে কাম কৰি আহিছে আৰু এই মুকেশ চাহানীয়ে গঠন কৰিছে ভি আই পি দলটো এই ভি আই পি দলটোৰ লগত শাসক পক্ষ অৰ্থাৎ বিজেপি আৰু জে ডি ইউৰ আসন বুজাবুজি হৈছে আৰু এঘাৰখন আসন ভি আই পি লৈ এৰি দিছে এতিয়া আহক আমি দ্বিতীয়টো যোধ বন্ধনলৈ যাওঁ দ্বিতীয় আৰু তৃতীয় তৃতীয় যোধ বন্ধন আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে বিহাৰৰ দ্বিতীয়টো যোধ বন্ধন হ'ব বিৰোধী পক্ষৰ মহাগঠবন্ধন এই বিৰোধী পক্ষৰ মহাগঠবন্ধনত আছে কংগ্ৰেছ দল আৰু লালু প্ৰসাদ যাদৱৰ ৰাষ্ট্ৰীয় জনতা দল আৰু বামপন্থী শক্তিসমূহ এই আৰ জে ডি তেজস্বী যাদৱ আৰ জে ডিৰ যিজন লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱ তেওঁৰ এই গঠবন্ধনৰ মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থী আপোনালোকৰ মনত পৰিব যে দুহেজাৰ সোতৰ চন পৰ্যন্ত নীতিশ কুমাৰ আছিল মুখ্যমন্ত্ৰী আৰু তেওঁ আৰ জে ডিৰ লগত এলায়েন্সত আছিল মিত্ৰতাত আছিল আৰু সেই সময়ত এই তেজস্বী যাদৱ তেওঁৰ উপ মুখ্যমন্ত্ৰী হিচাপে কাম কৰি আছিল কিন্তু যেতিয়াই নিৰ্বাচনৰ ওচৰ চাপিল তেতিয়াই নীতিশ কুমাৰে এই মিত্ৰতা ভাঙি দিলে আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে নীতিশ কুমাৰে তেজস্বী যাদৱৰ লগ এৰি বিজেপিৰ লগ ল'লে আৰু তেতিয়াৰ পৰা দুহেজাৰ বিছলৈকে নীতিশ কুমাৰৰ জে ডি ইউ নেতৃত্বাধীন এন ডি এ চৰকাৰ চলি আছে এই মহাগঠবন্ধন যিটো হৈছে আৰ জে ডি কংগ্ৰেছ আৰু বাম দলৰ মাজত ইয়াত আৰ জে ডিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব এশ চৌৰাল্লিছখন আসনত আৰু কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিছে সত্তৰখন আসনত এই বামপন্থী দলবোৰে প্ৰতিদ্বন্দ্বিতা কৰিছে ছাব্বিছখন আসনত বিজে বিহাৰ ৰাজ্যখনত বামপন্থীৰ পূৰ্বৰে পৰা অলপ অলপ শক্তি আছিল বিশেষকৈ চি পি আই দলৰ বহুখিনি ট্ৰেড ইউনিয়ন কয়লা অঞ্চলবিলাকত কয়লা কলিয়ৰী থকা অঞ্চলবিলাকত আৰু লোহাৰ খনি থকা অঞ্চলবিলাকত চি পি আই দলৰ ট্ৰেড ইউনিয়ন অত্য অত্যন্ত শক্তিশালী আছিল কিন্তু যেতিয়া ঝাৰখণ্ড হৈ গ'ল বিহাৰৰ পৰা ভাগি গ'ল ৰাজ্যখন তেতিয়াৰ পৰা বামপন্থী শক্তিসমূহ দুৰ্বল হৈ পৰিল আৰু নক্সালবাদী শক্তিসমূহৰ ভিতৰত কিছুমান শক্তি অত্যন্ত শক্তিশালী আছিল এই আৰা জিলাত বিশেষকৈ নক্সালবাদী প্ৰায় দখল আছিল কিন্তু পিছলৈ তেওঁলোকো অলপ অলপ দুৰ্বল হৈ পৰে তেওঁলোকে ছাব্বিছখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে এতিয়া আহক আমি তৃতীয়টো যোটৰ কথা কৈছোঁ প্ৰথম যোটটো হ'ল এন ডি এ নীতিশ কুমাৰ আৰু বিজেপিৰ নেতৃতাধীন আৰু দ্বিতীয়টো প্ৰধান বিৰোধী শক্তি কংগ্ৰেছ আৰ জে ডি আৰু বাম শক্তিসমূহ এতিয়া তৃতীয় যোটটো হৈছে পাছোৱানৰ যুঁট ৰাম বিলাস পাছোৱান তেখেতৰ অলপতে তেখেতৰ দেহাৱসান ঘটিছে শক্তিশালী চিলকাছ নেতা তেখেত অনুসূচিত জাতি সম্প্ৰদায়ৰ শক্তিশালী প্ৰতিনিধি আছিল বিহাৰত তেওঁ হাজিপুৰ সংসদীয় সমষ্টিৰ পৰা একেৰাহে বহুবাৰ নিৰ্বাচিত হৈছিল আৰু হাজিপুৰত তেওঁ ভাৰতৰ সৰ্ববৃহৎ সংখ্যক ভোটৰ ভোট পোৱাৰ ৰেকৰ্ডো আছিল সেইজন ৰামবিলাস পাছোৱান অলপতে দেহাৱসান হৈছে তেখেতৰ তেখেত আছিল এন ডি এৰ লগত নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্সৰ লগত কিন্তু পিছৰ ফালে তেখেতৰ বিহাৰৰ বিধানসভাৰ আসন বুজাবুজিক কেন্দ্ৰ কৰি তেখেতৰ ৰামবিলাস পাছোৱানৰ এন ডি এৰ লগত মত পাৰ্থক্য হয় আৰু তেখেতৰ মৃত্যুৰ পাছত তেওঁৰ পুতেক চিৰাগ পাছোৱান চিৰাগ পাছোৱানৰ হাতলৈ নেতৃত্ব আহিছে চিৰাগ পাছোৱানে কিন্তু এন ডি এৰ লগত এলায়েন্স সম্পূৰ্ণ চিহ্ন কৰিব বিচৰা নাছিল তেওঁ বিচাৰিছিল যে বিজেপিৰ লগত তেওঁৰ মিত্ৰতাটো অক্ষুন্ন থাকক কিন্তু নিজৰ মাটিত যেতিয়া নীতিশ কুমাৰৰ লগত তেওঁৰ অংক নিমিল তেতিয়া তেওঁ তাৰ লগত নিজে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ঘোষণা কৰিলে এককভাৱে তেওঁলোকে এক ক্লাছ লীতি গ্ৰহণ কৰিলে আৰু কালি বিজেপিৰ সভাপতি বিজেপিৰ আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছে যে ৰাম ৰাম বিলাস পাছোৱানৰ দল যি এল জে পি লোক জনশক্তি পাৰ্টী এই লোক জনশক্তি পাৰ্টীৰ লগত এন ডি এৰ সম্পৰ্ক সম্পূৰ্ণ ছেদ হৈছে আৰু এই এন জে পিৰ লগত এল জে পিৰ লগত সম্পৰ্ক ছেদ হোৱাৰ লগে লগে চিৰাগ পাছোৱানৰ নেতৃত্বাধীন এই দলটোৱে এককভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তেওঁলোকে যিহেতু নীতিশ কুমাৰৰ লগত তেওঁলোকৰ মূল অন্তত তেওঁলোকৰ মূল কাজিয়া তেওঁলোকৰ গোটেই ৰাজনৈতিক যুদ্ধখনত তেওঁ নীতিশ কুমাৰক লক্ষ্য কৰি লৈছে গতিকে নীতিশ কুমাৰৰ দল জে ডি জে ডি ইউ এ য'ত য'ত প্ৰতিদ্বন্দ্বিতা কৰিব এই এশ আঠখন আসনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত ঘোষণা কৰিছে এই এশ আঠখন আসনত কিন্তু চিৰাগ পাছোৱানৰ দলে অৰ্থাৎ এল জে পিয়ে লোকজনশক্তি পাৰ্টীয়ে নীতিশ কুমাৰক কিছু পৰিমাণৰ হ'লেও ক্ষতি কৰিব কাৰণ বিহাৰ বৰ্ণবাদী ৰাজনীতিত একেবাৰে ভাৰাক্ৰান্ত ৰাজ্য গতিকে ইয়াত যদি চিডিউল কাষ্ট ভোটটো কেনেবাকৈ একাষৰীয়া হৈ পৰে তেতিয়া নীতিশ কুমাৰে কিন্তু সেইখিনি কমি সেইখিনি ভোট কমকৈ পাব ইয়াৰ বিপৰীতে যেতিয়াই এন ডি এৰ লগত চিৰাগ পাছোৱানে সম্পৰ্ক ছেট কৰিলে এতিয়া চিৰাগ পাছোৱান আৰু লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱৰ মাজত এটা ভিতৰুৱা বুজাবুজি হৈছে য'ত উভয়ে উভয়ৰ লগত তেওঁলোকে পৰস্পৰৰ লগত নৰম স্থিতি গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া হওক চতুৰ্থ গোটটোলৈ আহোঁ চতুৰ্থ এটা সৰু জোট আছে যিজন উপেন্দ্ৰ সিং কুশৱাহাৰ নেতৃত্বত এটা চতুৰ্থ গোট আছে আপোনালোকে উপেন্দ্ৰ সিং কুশৱাহাৰ নাম শুনিছে তেওঁ আচলতে এন ডি এৰ পাৰ্টনাৰে আছিল তেওঁ নীতিশ কুমাৰ চৰকাৰৰ লগত আছিল তেওঁ ৰাম লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱ যিখন চৰকাৰ উপ মুখ্যমন্ত্ৰী আছিল সেইখনৰ লগতো তেওঁ আছিল কুশৱাহা কুশুৱাহা কেন্দ্ৰীয় মন্ত্ৰী আছিল ৰাজ্যিক মন্ত্ৰী আছিল সেইজন উপেন্দ্ৰ সিং কুশৱাহাই এই মোদীৰ দ্বিতীয় পৰ্যায়ৰ যি এন ডি এ টু মোদীৰ দুই মোদীৰ এই দ্বিতীয় কাৰ্যক্ৰমত আগতেই কিন্তু তেওঁ এন ডি এ ত্যাগ কৰিলে ত্যাগ কৰি পেলাই তেওঁ এককভাৱে বিহাৰত স্থিতি গ্ৰহণ কৰিলে আৰু তেওঁৰ লগত এতিয়া হায়দৰাবাদৰ এ আই এম আই এম তাৰ নেতা আছাদুদ্দিন ঐচি আছাদুদ্দিন ঐ সকলোৱে জানে সাংঘাটিক ধৰণৰ প্ৰৰোচনামূলক উগ্ৰ ধৰ্মীয় মন্তব্য কৰাৰ বাবে আৰু লগতে আছে মায়াৱতী তেওঁ উত্তৰ প্ৰদেশৰ মায়াৱতী বিহাৰত কেইজনমান কেণ্ডিডেট দিছে আৰু এই খুচুৰাহাৰ লগত এটা এলায়েন্সত আহিছে এই মিত্ৰতাই কিন্তু বিহাৰৰ নিৰ্বাচনত বৰ সাংঘাটিক ধৰণে প্ৰভাৱ বিস্তাৰ কৰিব বুলি সমীক্ষকসকলে কোৱা নাই কিন্তু এল জে পি লোকজনশক্তি পাৰ্টীক একাষৰীয়া কৰাৰ ফলত কিন্তু কিছু পৰিমাণে হ'লেও তেজস্বী যাদৱৰ দল কিছু পৰিমাণৰ হ'লেও শক্তিশালী হ'ব আৰ জে ডি অলপমান শক্তিশালী হ'ব এতিয়া আহক আমি এই গোটেই নিৰ্বাচনৰ অলপমান সামান্য আভাস আমি ল'বলৈ চেষ্টা কৰোঁ আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে বিহাৰত এইবাৰ প্ৰথমবাৰৰ বাবে যি ভোট দিব তেনেধৰণৰ নতুন ভোটাৰৰ সংখ্যা সাত শতাংশ সাত শতাংশ খুব কম ভোট নহয় খুব সাংঘাটিক ধৰণৰ যদি একেবাৰে ষাঠিৰ পৰা সত্তৰ শতাংশ ভোট পৰে তেনেহ'লে আৰু সাত শতাংশ ভোটাৰে যদি সমুদায় ভোট দিয়ে তেনেহ'লে সাত শতাংশ ভোটাৰে কিন্তু যিকোনো নিৰ্বাচনত বিশেষকৈ বিধানসভা নিৰ্বাচনত কিন্তু সিদ্ধান্ত গ্ৰহণকাৰীৰ ক্ষমতা সিদ্ধান্ত গ্ৰহণকাৰীৰ স্থানত অৱতীৰ্ণ হ'ব পৰাৰ ক্ষমতা কিন্তু এই সাত শতাংশ ভোটাৰৰ থাকিব এইসকল ভোটাৰৰ মাজত কিন্তু জাত পাত বৰ্ণ ধৰ্মৰ বাছ বিচাৰ কিন্তু এওঁলোকৰ নাই এওঁলোক তেনেধৰণৰ সংকীৰ্ণ চিন্তাৰ পৰা উৰ্ধত সকলোবিলাকেই শিক্ষিত আৰু তেওঁলোকে বিচাৰে কেৱল সুশাসন আৰু উন্নয়ন তেওঁ ইতিমধ্যেই যোৱা পোন্ধৰ বছৰে নীতিশ কুমাৰে সুশাসন বাবু বুলি তেখেতৰ এটা নাম হৈ গৈছে তেখেতে ভাল শাসন কৰিছে বুলি তেখেতৰ নাম হৈ গৈছে ইয়াৰ আগতে তেখেত আৰ জে ডিৰ লগত আছিল তেওঁ বিজেপিৰ লগত নাছিলে মোদীৰ সাংঘাতিক ধৰণৰ ডাঙৰ প্ৰতিদ্বন্দ্বী আছিলে নীতিশ কুমাৰ এই নীতিশ কুমাৰৰ সুশাসন বাবু টেগটো যিটো তেওঁৰ ষ্টাম্প লাগি আছে এইটোত কিন্তু বহু পৰিমাণে নতুন যুৱক যুৱতীও আকৰ্ষিত কিন্তু একে সময়তে নিবনুৱা সমস্যাটোৱে কিন্তু তেওঁলোকক অত্যন্ত গুৰুতৰ সমস্যাৰ সৃষ্টি কৰিছে য'ত তেওঁলোকে আচলতে সন্মানজনক চাকৰি পাবৰ বাবে সু শিক্ষা লাভি সু শিক্ষা লাভ কৰি সন্মানজনক চাকৰিৰ বাবে যিসকল ৰৈ আছে তেওঁলোকে কিন্তু সেই সন্মানজনক চাকৰিবোৰ পোৱা নাই গতিকে তেওঁলোকৰ মাজতো প্ৰবল ক্ষোভৰ সৃষ্টি হৈছে এই নতুন ভোটাৰ যদিও এই ধৰণৰ আকাংক্ষা আছে যে তেওঁলোকে বিহাৰখন এদিন জাত পাত বৰ্ণ ধৰ্মৰ ঊৰ্ধলৈ আহি ৰাজনীতি কৰিব সেই আকাংক্ষা স্বত্বেও কিন্তু বিহাৰ এতিয়াও জাত পাতৰ ৰাজনীতিৰ ঊৰ্ধলৈ যাব পৰা নাই নীতিশ কুমাৰ স্বয়ং তেওঁ যেতিয়া সাংসদ আছিলে তেওঁ তেতিয়া ঘোষণা কৰিছিলে যে বিহাৰত আপুনি যিমানেই উন্নয়নমূলক কামৰ কথা নকওক কিয় যিমানেই উন্নয়ন নকওক কিয় নিৰ্বাচন কিন্তু সদায় জাত পাত বৰ্ণ ধৰ্মৰ ভিত্তিতে হ'ব ইয়াৰ পৰা আমি ঊৰ্ধলৈ যাব পৰা নাই বিহাৰত বৰ্ণবাদী ৰাজনীতি ধৰ্মীয় ৰাজনীতিটো এতিয়া দেশৰ সত্য এতিয়া দেশত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি একেবাৰে নতুন এটা নিয়ম হৈ গৈছে নতুন এটা স্বাভাৱিকতা হৈ গৈছে এই নতুন স্বাভাৱিকতাৰ বিপৰীতে কিন্তু বিহাৰত আৰু সংকীৰ্ণ ইয়াত জাত পাতৰ ৰাজনীতি অত্যন্ত শক্তিশালী পিছপৰা শ্ৰেণী আমি যাক কওঁ অ' বি চি এই অ' বি চিৰ চাৰিটা প্ৰধান বৰ্ণ যাদৱ কুৰ্মী কৈৰী আৰু বনিয়া যাদৱ কুৰ্মী কৈৰী আৰু বনিয়া এই চাৰিটা প্ৰধান বৰ্ণ কিন্তু বিহাৰত সাংঘাতিক ধৰণে শক্তিশালী আৰু এই চাৰিওটা গোট মিলাই পেলাই তেওঁলোকৰ ভোটাৰৰ সংখ্যা হৈ গৈ চাপ ছতাংশ ফিফটি ছিক্স পাৰ্চেণ্ট যদি এই চাৰিওটা সম্প্ৰদায়ে এককভাৱে একে ঠাইতে থাকি ভোট দিয়ে তেনেহ'লে বিহাৰত এই অ' বি চিসকলক কিন্তু লৰাব পৰা অৱস্থা কোনো ধৰণৰ বাস্তৱতা তাত নাই অৰ্থাৎ তাৰ যিটো এৰিথমেটিক তাৰ যিটো অংক এই অংকটো কিন্তু সদায় যাদৱ কৈৰী বনিয়া আৰু কুৰ্মীৰ সপক্ষে আছে মন কৰিব নীতিশ কুমাৰ নিজে এজন কুৰ্মী সম্প্ৰদায়ৰ মানুহ মুছলমান সম্প্ৰদায়ৰ মানুহ আছে সোতৰ শতাংশ আৰু উচ্চ বৰ্ণৰ সংখ্যা আছে বিছ শতাংশতকৈ সামান্য কম প্ৰায় বিশ শতাংশ আপোনালোকক মই আগতেও কৈছোঁ আপোনালোকে জানে যে লালু প্ৰসাদ আৰু নীতিশ কুমাৰ এটা সময়ত মিত্ৰতাত আছিল লালু যেতিয়া তেওঁৰ পুত্ৰ যেতিয়া লালুৰ পুত্ৰ ডেপুটি চিফ মিনিষ্টাৰ আছিল উপ মুখ্যমন্ত্ৰী আছিল তেতিয়া লালু নীতিশ যোট অৰ্থাৎ আৰ জে ডি আৰু জে ডি ইউ যোটটোৱে অ' বি চিৰ গৰিষ্ঠ সংখ্যক ভোট পাইছিল আৰু বিহাৰ বিধানসভাত তেতিয়া অ' বি চিৰ প্ৰতিনিধিত্ব আদাৰ বেককাছ অন্যান্য পিছপৰা জাতিৰ প্ৰতিনিধিত্ব সাতত্ৰিছ শতাংশৰ পৰা সাতচল্লিছ শতাংশলৈ উন্নীত হৈছিল থাৰ্টি চেভেন পাৰ্চেণ্টৰ পৰা ফৰ্টি চেভেন পাৰ্চেণ্ট টেন পাৰ্চেণ্ট দহ শতাংশ বাঢ়ি গৈছিল আনহাতে উচ্চ বৰ্ণৰ প্ৰতিনিধিত্ব থকা প্ৰতিনিধিত্ব পঁয়ত্ৰিছ শতাংশ আছিল এইটো কমি পেলাই বিশ শতাংশলৈ কমিছিল আনকি যাদৱ সম্প্ৰদায়ৰ সেই সময়ত যাদৱ সম্প্ৰদায়ৰ এষষ্ঠিজন বিধায়ক এই য'তটোত নিৰ্বাচিত হৈছিল এতিয়া শেহতীয়া নিৰ্বাচনত যি নিৰ্বাচন অহা আঠাইছ অক্টোবৰত আৰম্ভ হ'ব তাত বিজেপিয়ে প পদ্ধতিগতভাৱে উচ্চ বৰ্ণৰ প্ৰাৰ্থিত্ব দিছে বিজেপিৰ এশ দহজন প্ৰাৰ্থীৰ ভিতৰত একাৱন্নজনে উচ্চ বৰ্ণৰ তেওঁলোকৰ ভিতৰত বাইছজন ৰাজপুত পোন্ধৰজন ভূমিহাৰ আৰু এঘাৰজন ব্ৰাহ্মণ সম্প্ৰদায়ৰ ৰাজপুত ভোটটো সংহত কৰি ৰখা আৰু উচ্চ বৰ্ণৰ ভোট যাতে বিভাজন নহয় তাৰ কাৰণে তেওঁলোকে বোম্বাইৰ মুম্বাইৰ সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ঘটনাটো ইলেকশ্যন ইছ্যু কৰি পেলাইছে নিৰ্বাচন ইছ্যু হৈ গৈছে তেওঁলোকে বিহাৰত প্ৰচাৰ চলাইছে যে সুশান্ত সিং ৰাজপুতক হত্যা কৰা হৈছে তেওঁ আচলতে আত্মহত্যা কৰা নাই আৰু মহাৰাষ্ট্ৰৰ চেনা কংগ্ৰেছ গভমেণ্টখনে সুশান্ত সিং ৰাজপুতৰ প্ৰতি ন্যায় বিচাৰ কৰা নাই বিহাৰৰ প্ৰতি অন্যায় কৰিছে এনে এটা কেম্পেইনৰ পিছত এইমছে যেতিয়া এইটো আত্মহত্যাৰ ঘটনা বুলি স্পষ্ট কৰি দিলে সেই প্ৰচাৰ এতিয়া ক্ৰমাৎ স্থীত হৈ আহিছে এতিয়া বিজেপিয়ে কেইটা এলায়েন্সতে বিজেপি আৰু জে ডি ইউ এটা এলায়েন্সত আছে এটা মিত্ৰতাত আছে বিজেপিয়ে কিন্তু উচ্চ বৰ্ণৰসকলক প্ৰাৰ্থিত্ব দিছে আৰু জে ডি ইউ এ কিন্তু নিম্ন বৰ্ণৰ অৰ্থাৎ অন্যান্য পিছপৰা জাতিৰ লোকক অন্যান্য পিছপৰা জাতিৰ প্ৰাৰ্থীক গুৰুত্ব দিছে জে ডি ইউ এশ পোন্ধৰজন প্ৰাৰ্থীৰ ভিতৰত ঊনৈছজনেই ঊনৈছজন মাত্ৰ হৈছে ভূমিহাৰ আৰু ৰাজপুত অৰ্থাৎ উচ্চ বৰ্ণৰ লোক যে বিজেপিয়ে নিজে এতিয়া দেখিছে যে পিছপৰা শ্ৰেণীৰ ভোট পোৱাৰ কোনো আশা নাই গতিকে নীতিশ কুমাৰৰ জৰিয়তে পিছপৰা শ্ৰেণীৰ ভোটখিনি গোটাব আৰু নিজে উচ্চ বৰ্ণৰ ভোটখিনি গোটাই অংক তেওঁলোকে চূড়ান্ত কৰিছে স্পষ্ট হৈ গৈছে অংক যে বিজেপিয়ে উচ্চ বৰ্ণৰ কিছু ভোট আৰু কুৰ্মী কৈৰী ভনী বনিয়া এই তিনিটা গোষ্ঠীৰ ভোটৰ লগত যোগ কৰি অং নিৰ্বাচনী অংক কৰিছে আৰু বিৰোধী পক্ষই আৰ জে ডিয়ে যাদৱ ভোটৰ সিংহভাগ আৰু মুছলমান ভোট অংক কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছে এইখিনিয়ে হৈছে বিহাৰৰ শেহতীয়া ৰাজনীতিৰ সামান্য আভাস ভিতৰুৱা আৰু বহু কথাৰ আভাস ল'বলৈ বাকী আমি পৰৱৰ্তী অৱস্থাত আঠাইছ অক্টোবৰৰ আগতে আকৌ এবাৰ এই বিষয়ত আলোচনা কৰাৰ আশাৰে সাৰাংশ আজিলৈ ইমানতে সামৰিছোঁ নমস্কাৰ